ছাত্র ছাত্রী সকল, আজি নবম মান শ্রেণীর গণিতৰ অনুশীলনী 1.5ৰ 2 নম্বৰ প্ৰশ্নৰ অংক কৰিব ওলাইছো। যেহেতু 1 নম্বৰ প্ৰশ্নটো আগতে কৰি থোৱা আছে, তোমালোকে চাই ল'বা। এতিয়া 2 নম্বৰ প্ৰশ্নটোৰ আমি ইয়াতে দিয়া আছে, তলৰ প্ৰতিটো ৰাখি সৰল কৰা। সৰল কৰিব কৈছে, আমি 1, 2, 3 এই 3টা অংক কৰিম। আমি প্ৰশ্নটো এনেদৰে লিখি লৈছোঁ। এতিয়া আমি কি কৰিম, 3ৰে প্ৰথমতে এইখিনিক পূৰণ কৰিম। 3 পূৰণ 2 + √2, তাৰপিছত এই √3ৰে পূৰণ কৰিম। ইয়াৰ আগত আছে প্লাছিং, গতিকে প্লাছ দিম। √3 আকৌ একেদৰে ব্ৰেকেটৰ পিছত 2 + √2। 3ৰে এবাৰ এইখিনিক পূৰণ কৰিলোঁ, মাজত প্লাছ চিন আছে, প্লাছ দিলোঁ, আকৌ √3ৰে আকৌ এইখিনিক পূৰণ কৰিলোঁ। এইটো বুজি পাইছা তোমালোকে? এতিয়া 3 এই ব্ৰেকেটটো উঠাই দিম, তাৰমানে 3ৰে এইখিনি গোটেইখিনিক পূৰণ কৰিব লাগিব। 3 পূৰণ 2, আকৌ প্লাছ চিন আছে, প্লাছ দিম, 3 √2। এইখিনিৰ কাম শেষ হ'ল। এবাৰ +√3ৰে আকৌ এইখিনিক পূৰণ কৰিম। এইখিনিৰ দৰেই √3 আৰু 2 পূৰণ কৰিলে 2√3 হ'ব, +√3 × √2। এইটো হ'ল। এতিয়া আমি ইয়াত পূৰণ কৰিম। আৰু আমি এটা কথা জানো, আমাৰ এটা নিয়ম আছিলে যে বডমাছ, BODMAS, বি মানে ব্ৰেকেট, অ' মানে অফ বা ৰ সৰল কৰাৰ ক্ষেত্ৰত এইকেইটা নিয়ম আমি ফ'ল' কৰিব লাগে। ডি মানে ডিভিজন মানে হৰণ, এম মানে মাল্টিপ্লিকেশ্যন তাৰমানে পূৰণ চিন থকাবিলাক, আৰু এ মানে এডিশ্যন মানে যোগ চিন থকা, আৰু এছ মানে ছাবট্ৰাকশ্যন বিয়োগ কৰা। তাৰমানে সৰ্বপ্ৰথম আমি ব্ৰেকেটৰ কাম, তাৰপিছত ৰ বুলি যে থাকে সেইটো পূৰণেই হয়, সেইটোৰ কাম, তাৰপিছত ডিভিজন হৰণৰ কাম, পূৰণৰ কাম, যোগৰ কাম, আৰু শেষত বিয়োগৰ কাম। ইয়াত আমি দেখিছোঁ অকল পূৰণ আৰু যোগ আছে, গতিকে আমি কি কৰিব লাগিব, মাল্টিপ্লিকেশ্যনৰ কাম আগে কৰিব লাগিব, তাৰমানে পূৰণৰ কাম কৰিব লাগিব, তাৰপিছত এডিশ্যন তাৰমানে যোগ চিনটো পিছত কৰিব লাগিব। গতিকে যাৰ যাৰ মাজত পূৰণ চিন আছে সেইখিনি আগতে কৰিম। 3 × 2 তাৰমানে 6 হ'ল, প্লাছ এইটো একো কৰিবই নোৱাৰি, গতিকে 3√2 লিখিম, প্লাছ ইয়াত 2√3 হৈয়ে আছে, তাৰপিছত প্লাছ চিন আহিল, ইয়াতে আমাৰ কি হ'ব, √3 × 2, এই দুটাৰ আগত ওপৰতে √3 চিন আছে, গতিকে 2টা ভিতৰত সোমাই যাব। 3 × 2 তাৰমানে ভিতৰত কি হ'ব, 6 হ'ব। এতিয়া আমি দেখিলোঁ ইয়াতে আমাৰ এইটো 6 আছে, আৰু ইয়াতে √2 আছে, লগত 3 আছে, √3 আছে, লগত 2 আছে, আকৌ ইয়াত √6 আছে, এই গোটেইকেইটাৰ ভিতৰত এটাও আমি যোগ কৰিব নোৱাৰোঁ। গতিকে এইখিনিয়ে হ'ব আমাৰ এই প্ৰশ্নটোৰ সৰল, গতিকে এইটো হ'ল আমাৰ নিৰ্ণয় উত্তৰ। এতিয়া আহা আমি 2 নম্বৰটো কৰোঁ। 2 নম্বৰ প্ৰশ্নটো লিখি লৈছোঁ। এইবাৰ আমাৰ প্ৰথম আগৰ দৰে একেই কাম, 3ৰে এইখিনিক পূৰণ কৰিম। 3 পূৰণ 3 √3, আকৌ প্লাছ চিন আছে, √3 আছে, এইখিনিক পূৰণ কৰিম, √3 × 3 √3। এতিয়া আমি আগৰ দৰে এই ব্ৰেকেটটো উঠাই দিব লাগিব, গতিকে 3ৰে এইখিনিক পূৰণ কৰিম। 3 পূৰণ 3 √3, প্লাছ আকৌ √3 এইখিনি পূৰণ কৰিম, √3 × 3, তাৰমানে 3টো আগতে লিখি দিওঁ, √3। প্লাছ আৰু মাইনাছ আছে, পূৰণ কৰিলে মাইনাছ হ'ব, √3 × √3 হ'ল। এতিয়া পূৰণ যাৰ যাৰ মাজত আছে সেইখিনি আমি আগত কৰিম। 3ৰে 3 পূৰণ কৰিলে 9 হ'ব, মাইনাছ এইটো একো কৰিব নোৱাৰি, 3√3 হ'ল, ইয়াতে +3√3 হ'ল, তাৰপিছত মাইনাছ ইয়াতে আগৰ দৰে সোমাই যাব, 3 আৰু 3 পূৰণ হৈ কি হ'ব, 9 হ'ব। এতিয়া 9 হ'ল। ইয়াত এটা কথা তোমালোকে চাবা, 3√3 আছে প্লাছ আৰু 3√3 আছে মাইনাছ, ইয়াৰ পৰা এইটো মাইনাছ কৰিলে 0 হৈ যাব। আমি এনেদৰে কাটি দিবও পাৰোঁ, তেতিয়া ইয়াত থাকিলে 9 আৰু এইটো √9, তাৰমানে √9 মানে কিমান, 3। এতিয়া 9ৰ পৰা 3 বিয়োগ কৰিলে কিমান হয়, 6। এইটো হ'ল আমাৰ নিৰ্ণায় 2 নম্বৰ প্ৰশ্নৰ উত্তৰ। এইবাৰ 3 নম্বৰ প্ৰশ্নটো আছে, √5 + √2² ইয়াক আমি a + b² যিটো সূত্ৰ আছিল সেইটোত আমি ভাঙি দিম। a + b বা x + y² নৱম মান শ্ৰেণীৰ আমি পাইছিলোঁ বা আগতেও পাইছোঁ, সেইটো আছিলে x²
प्लस टूवस एक्स वाई प्लस वाई स्क्वायर यू आम सूत्र आम क्लास एट मानो पासी तुम लोगों मन आसे गए एक सूत्र तो आम इतने व्यवहार कर एक्स मानने रूट ओवर फाइव और वाई मान आज रूट ओवर टू ये आम पाती जा एक्स प्लस वाई होल स्क्वायर मानने रूट ओवर फाइव प्लस रूट ओवर टू होल स्क्वायर और तार सलनी आम लिख लगे एक्स स्क्वायर मानने इतना कि रूट ओवर फाइव होल स्क्वायर प्लस चीन आज प्लस चीन दिन टू आज टू दिन एक्स आज एक्स मानने कि रूट ओवर फाइव वाई आज रूट ओवर कि टू प्लस वाई स्क्वायर आज तमान रूट ओवर टू कि लिखीम होल स्क्वायर यू तुम लोग बुझी पासा के एप्लाई करल प्लस वि होल स्क्वायर सूत्र एक्स प्लस वाई होल स्क्वायर जी सूत्र एटिया होल स्क्वायर और रूट ओवर सीन यू कि नायकिया जाए तो इतना थक फाइव प्लस टू यू रूट ओवर सीन भर फाइव और टू पूरण हम टेन हम पाँच दुगुण दह प्लस इतना रूट ओवर सीन और स्क्वायर सीन नायकिया जा टू थे आम काम हम कि टू और फाइव प्लस करवेन हम प्लस टू रूट ओवर टेन यू एक ना जाए जीतु टेनर वर्गमूल ना आम एने उत्तर तो लिख लगे ये हल आम तीन नौ प्रश्न उत्तर गति के छात्र छात्री तुम लोग निश्चय बुझी पासा और बाकी जिक आसक तुम लोग चेस्ा जो ना ते मोले कमेन्ट कर मैं बीकटाओ कर तुम लोग आजिलो इमानते एरिसो धन्यवाद।